আজি দুদিনমান ধৰি এই দুদিন আৰম্ভ হ'ল যে বঙাইগাঁও জিলাৰ শিলসাগুৰি পাহাৰত পাহাৰখনন আৰম্ভ কৰিছে ব্লাষ্টিং কৰি আছে আমি দেখিছোঁ যে যোৱাকালি যোৱাকালি দুটা ব্লাষ্টিং হৈছে আজিও আৰু ব্লাষ্টিং হোৱা কথা শুনিবলৈ পাইছোঁ যিকোনো বিনিময়ৰ মূল্যত পাহাৰ ধ্বংস কৰা বন্ধ হ'ব লাগে আমি সেউস্মণিকপুৰে সদায় প্ৰকৃতিৰ লগত আছোঁ আৰু থাকিম চাওক বঙাইগাঁও জিলাৰ কেইখনমানহে পাহাৰ আছে এইকেইখন পাহাৰকেই যদি এনেকৈ ধ্বংস কৰে তেতিয়াহ'লে আমাৰ ভৱিষ্যত প্ৰজন্মই পাহাৰ ছবি আঁকিলেহে দেখা পাব আৰু দেখিছোঁ যে পাথৰৰ কাৰণে পাহাৰবিলাক খনন কৰি আছে আমাৰ মানাচ অভাৰণ্যৰ যিটো মানাচ নদী তাৰপিছত বিভিন্ন নদীত ইমান পাথৰ আছে সেই নদীৰ পৰা পাথৰবিলাক ওলাই যদি ঘৰ বনোৱা বা বিভিন্ন কামত ব্যৱহাৰ কৰে তেতিয়াহ'লে পাহাৰ খনন কৰাৰ কোনো প্ৰয়োজন নাই আমাৰ কথা স্পষ্ট যেতিয়ালৈকে আমাৰ উপায় আছে তেতিয়ালৈকে কোনো অধ্যায় আমি পাহাৰত হাত দিব নালাগে আৰু চাওক যে প্ৰকৃতি আপোনালোকে দেখিছে যে পাহাৰ এখন কেতিয়াও আমি তৈয়াৰ কৰিব নোৱাৰোঁ গতিকে আমাৰ আমি পাহাৰ ধ্বংস কৰাৰো আমাৰ অধিকাৰ নাই চাওক যোৱা কিছু বছৰ ধৰি তাত চলি আছিল লকডাউনৰ সময়ত সেনেকৈ বন্ধ হ'ল এতিয়া আকৌ আৰম্ভ কৰিছে ইয়াতে কোন জড়িত কি কথা আমি নাজানো ইয়াতে লাইচেঞ্চ কিবা কিবি দিব পাৰে এইবিলাকক আমি কিন্তু নামানিম প্ৰকৃতি ধ্বংস কৰাৰ কাৰণে কোনে লাইচেঞ্চ দিলে অসম চৰকাৰেই হওক বা বন বিভাগকেই হওক গতিকে সকীয়াই দিছোঁ অতি সোনকালে যাতে এই পাহাৰ ধ্বংস কৰা বন্ধ কৰে আৰু বঙাইগাঁৱৰ মানুহ যদি ওলাই আহে সাধাৰণ মানুহেই তেতিয়াহ'লে কিন্তু ইয়াৰ সম্পূৰ্ণ জগৰীয়া হ'ব প্ৰশাসন বিভাগ বন বিভাগ أrوo xoم سركر